আমি এইটো ভিডিওত আলোচনা কৰিম সিম্পলিফিকেশন এনেকুৱা কুৱেশ্যনবোৰ এই 1 নম্বৰত কুৱেশ্যনটো যেনেকুৱা দিয়া আছে এনেকুৱা কুৱেশ্যনবোৰ চাৰিটাকে আনচাৰ ইয়াত লিখা আছে কোনটো শুদ্ধ হ'ব আমি অতি সহজ ট্ৰিক ব্যৱহাৰ কৰি কেনেকুৱাকৈ আনচাৰটো কৰিব পাৰোঁ আমি বেছিক যদি আমি মেথডত মানে দীঘলকৈ আমি চলিউশ্যন কৰিব যাওঁ তেতিয়া বহুত সময়ৰ প্ৰয়োজন হৈ যাব আমি সহজ ট্ৰিক ব্যৱহাৰ কৰি এইটো আমি চল্ভ কৰিম এনেকুৱা কুৱেশ্যনবোৰ তো চাই যাওক কেনেকুৱাকৈ আমি কৰিব পাৰোঁ তো আমি এইটো সলিউশন কৰিব গলে আমি ইয়াতে চাই লম কুৱেশ্যনটোত ইয়াতে আমাৰ লাষ্টৰটো কিমান আছে এইটো 3/4 আছে তেতিয়া এই 3/4টো আমি ইয়াতে লিখি লম 3/4 ইয়াক আমি এনেকুৱাকে ভাঙি লম 3/4 আৰু তাৰ পিছতে আমি চাম ইয়াতে কি আছে সবতে 1 আছে 1 কেইবাৰ আছে এবাৰ দুবাৰ তিনিবাৰ চাৰিবাৰ আৰু সবতে প্লাছ চিন আছে যদি সবতে প্লাছ চিন থাকে আমি ইয়াতে চাৰিবাৰ প্লাছ চিন লিখি লম চাৰিটা আছে কাৰণে চাৰিবাৰ এতিয়া সবৰ লগতে 1 আছে ইয়াৰ আগত 1 আছে 1 চাৰিৰ লগত মাল্টিপ্লাই কৰিলে 1ই হ'ব তো আমি 1 মাল্টিপ্লাই কৰি কোনো কাম নাই ইয়াতে 1 1 মাল্টিপ্লাই কৰি কোনো কাম নাই তেতিয়া আমি এই দুটা যোগ কৰি ল'ম এই দুটা যোগ কৰিলে আমাৰ কিমান হ'ব ইয়াতে হ'ব 7 আকৌ আমি এই 4ৰ সাথে যোগ কৰি ল'ম যোগ কৰিলে আমাৰ কিমান হ'ব 11 হ'ব আকৌ আমি এই 7ৰে 11 যোগ কৰিম এইটো ট্ৰিক হয় এনেকুৱাকৈ কৰিলে হৈ যাব 7ৰে আৰু 11ৰে যোগ কৰিলে আমাৰ 18 হৈ যাব আকৌ আমি এই 11 আৰু 18 যোগ কৰিলে আমাৰ কিমান হৈ আছে 29 হৈ আছে তো এইখিনিলৈকে আমাৰ হৈ গ'ল এতিয়া 29 হৈ আছে এতিয়া আমাৰ লাষ্টত গৈ কেনে 18 আৰু 29 পালোঁ এইটোক আমি আকৌ ডিভাইডত লিখি দিম যিহেতু 3 আৰু 4টো ডিভাইড আছিলে তেতিয়া আমি এইটোকো ডিভাইডেড লিখিম ডিভাইড লিখিলে কি হ'ব 18 ওপৰত হ'ব আৰু 29টো তলত হ'ব তেতিয়া আমাৰ আনচাৰটো হ'ব 18/29 নিশ্চয় বুজি পাইছে এইটো চলিউশ্যন হ'ব ডি অপশ্যনটো শুদ্ধ এনেকুৱাকৈ কৰিলেই হ'ব যদি প্লাছত থাকে আৰু গোটেইকেইটা এনেকুৱাকৈ 1 থাকে তো ইয়াৰ আগৰ প্ৰশ্নটোলৈ আমি যাওঁ এই কুৱেশ্যনটো চাই লওক এই কুৱেশ্যনটো একদম আগৰটোৰ সৈতে একেই খালি ইয়াতে 1+ দিয়া আছে আৰু আগৰ কুৱেশ্যনটো এনেকুৱা নাছিলে তাৰে 1/ দিয়া আছিলে তেতিয়া এইটোৰ অলপ নিয়মটো বেলেগ কিন্তু এইটো আগৰ নিচিনাকৈ আগৰ যোনটো ট্ৰিক সেইটো ইউজ কৰিম ইয়াতে কি আছে 2/3 তাতে আছিলে আমাৰ 3/4 এতিয়া 2/3টোক আমি 2/3 ইয়াতে ভাঙি ল'ম 2/3 তেতিয়া আকৌ ইয়াতে প্লাছ আছে কেইবাৰ আছে 4বাৰ আছে তেতিয়া প্লাছ দি ল'ম এতিয়া আমি এই দুটা প্লাছ কৰিম আগৰ নিচিনাকৈ 1/1 আছে প্লাছ কৰিলে আমাৰ হ'ব 5 আকৌ 3/5 প্লাছ কৰিম এই দুটা প্লাছ কৰি কিনে এইটো হৈছে এতিয়া আকৌ 3/5 যোগ কৰি কিনে আমাৰ 8 হ'ব আকৌ 8/5 আমি যোগ কৰিলে আমাৰ হ'ব 13 আকৌ 13 আৰু 8 যোগ কৰিলে আমাৰ কিমান হ'ব 13/8 হয় 21 তেতিয়া আমি এই দুটা পাইছোঁ তেতিয়া এইটো ক্ষেত্ৰত এটা কথা মানে আমি মন কৰিবলগীয়া যে আমি এতিয়া লিখিবলগীয়া হ'লে আগৰ নিয়মটো কি আছিলে 13/21 এইটো আছিলে আমাৰ আনচাৰ আগতে আমি এই 1 নম্বৰটোত আমি এনেকুৱাকৈ কৰিছিলোঁ কিন্তু এইটো এবাৰ নহ'ব এইটো আমাৰ ৰং হ'ব এইটো এইটো আনচাৰ নহ'ব এইটো আমি উল্টাকৈ লিখিব লাগিব কাৰণ আমাৰ ইয়াতে 1+ দিয়া আছে তেতিয়া আমি 21টো আগত লিখিব লাগিব 13টো তলত লিখিব লাগিব তেতিয়া 21/13 হ'ব এই কুৱেশ্যনৰ আনচাৰ তেতিয়া 21/13টো অপশ্যন নম্বৰ কিমানত আছে ডিত আছে তো এইটো আনচাৰ শুদ্ধ ইয়াৰ আগৰ প্ৰশ্নটো চাব পাৰে তো আমি 3 নম্বৰ কুৱেশ্যনটো চাবলগীয়া হ'লে এইটো 1+ দিয়া আছে আকৌ ইয়াতে কি আছে 3/5 আছে তেতিয়া একেই ট্ৰিক আমি ইউজ কৰিম তেতিয়া ইয়াতে 3/5টোক আমি আগৰ নিচিনাকৈ 3/5 লিখি ল'ম 3/5 লিখাই লোৱাৰ পিছত ইয়াতে প্লাছ কৰিব দিছে এইবাৰ আমাক কিমান কেইটা প্লাছ দিছে 3টা প্লাছ দিছে তেতিয়া 3বাৰ আমি যোগ কৰিম তেতিয়া 5/3 8 হ'ব আকৌ 8/5 কিমান হ'ব 13 13/8 কিমান হ'ব 21 তেতিয়া যিহেতু 1+ দিছে তেতিয়া 2 নম্বৰটোত 1+ দিছিলে সেইটোক আমি উল্টাকৈ লিখিছোঁ এইবাৰো কি কৰিম উল্টাকৈ লিখিম 21টো ওপৰত লিখিম 13টো তলত লিখিম এইটোৱে হ'ব এইটো কুৱেশ্যনৰ আনচাৰ তেতিয়া 21/13 তেতিয়া এইটো আছে 3 নম্বৰত ইয়াৰ আগৰ প্ৰশ্নটো চাই লওক কুৱেশ্যনটো চাওঁ 4 নম্বৰ কুৱেশ্যনটো আমাক দিয়া আছে মাইনাছত দিয়া আছে আগৰ ট্ৰিকটোৰ প্লাছৰ সৈতে একে জাষ্ট ইয়াত আমি মাইনাছ কৰিম তেতিয়া আমাৰ লাষ্টৰ নাম্বাৰটো কিমান দিয়া আছে 2/3 এতিয়া আমি ইয়াতে 2/3টো লিখি ল'ম 2/3টো আমি 2/3 এনেকুৱাকৈ লিখিম আৰু মাইনাছ কেইবাৰ আছে 1, 2, 3, 4, 4বাৰ মাইনাছ আছে তো মই 4টা ইয়াতে মাইনাছ চিন দিম এতিয়া মাইনাছ কৰিব লাগিব মাইনাছ কৰিলে আমি কি কৰিব লাগিব 3ৰ পৰা 2 মাইনাছ কৰিলে আমাৰ হ'ব 1 আনচাৰ আকৌ আমি 1ৰ পৰা 3 মাইনাছ কৰিলে আমাৰ হ'ব আনচাৰটো -2 আকৌ -2ৰ পৰা 1 মাইনাছ কৰিলে কিমান হয় চাই লওক এনেকৈ কৰিব লাগিব -2, -1 তেতিয়া আনচাৰ হ'ব -3 দুইটাই মাইনাছ হৈ গ'ল আকৌ -3ৰ পৰা যেতিয়া -2টো মাইনাছ কৰিম তেতিয়া কি হ'ব -3 আকৌ ইয়াতে মাইনাছ আছে প্লাছ হৈ যাব তেতিয়া -1 হ'ব আনচাৰ তো এই লাষ্টৰটো এতিয়া আমি এইটো যিহেতু আমি এনেকুৱা লিখিছিলোঁ 2/3 আকৌ লাষ্টত যোনটো ওলাইছে সেইটো আমি ডিভাইডত লিখিব লাগিব -3/-1 তেতিয়া আমি এইটো লিখিব পাৰিম -3/-1 তেতিয়া মাইনাছে মাইনাছে কাটা 1/3 কেইবাৰ যাব 3বাৰ যাব আমি আনচাৰটো পাই গ'লোঁ 3 নিশ্চয় বুজি পাইছে ইয়াৰ আনচাৰ অপশ্যন চিটো শুদ্ধ ইয়াৰ আগৰ প্ৰশ্নটো চাব পাৰে একেবাৰে সহজ ট্ৰিক ইয়াৰ আগৰ প্ৰশ্নটো হৈছে তো এনেকুৱাকৈ 5 নম্বৰ কুৱেশ্যনটো যেনেকুৱা আছে সেইটো ছেম আমি এনেকুৱাকৈ কুৱেশ্যন কৰিছোঁ সেইটো প্লাছত কৰিছিলোঁ এইটো মাইনাছ আছে ইয়াতে 1-ত দিয়া আছে আমি কি কৰিম ফাৰ্ষ্টত 1/4টো লিখি ল'ম 1/4টো লিখি লোৱাৰ পিছত আমাৰ কি হ'ব
ए वन बाय फोर टक आम वन फोर लिखी लैस यार पीछे आम यार माइनास दिया से एक दो तीन चार चार बार माइनास दिया से माइनास कर लगे तो माइनास कर फार्ष्ट कि करम चार एक माइनास करम रखी आको आम र चार माइनास कर आन्सार हम माइनास वन आको जैसे आम माइनास वानर माइनास थ्री कर माइनास वन माइनास थ्री माइनास फोर हम आको जो आम माइनास फोर माइनास वन करम यू प्लास वन हो जा माइनास थ्री हम इार आन्सार तो आम के लिखीम आम कि करूँ जो वन माइनास वन माइनास इतने वन माइनास कारण आम यू ए टू डिवाइडेड बाय टू लिख लगे आगे प्लास तो आम वन प्लास थे लिखी आम लगे माइनास थ्री डिवाइडेड बाय माइनास फोर लिख लगे माइनास माइनास एक आन्सार तो हम थ्री बाय फोर इतना थ्री बाय फोर अप्शन कौन शुद्ध हम अप्शन बी टू शुद्ध हम थ्री बाय फोर मैं ये आसे यार आगर प्रश्न तो सौ छः नम्बर क्वेश्चन तो सौ छः नम्बर क्वेश्चन तो आम यू दिया इतने वन प्लास दिया आको प्लास माइनास दुटा दिया तो आम यू के सल्व करम आगर ट्रिकर एक तो इतने वन बाय थ्री आसे आम वन बाय थ्री तो इतने लैके इतना वान थ्री लिखीम और प्लास माइनास जीक सीन आस गोटेक दी लगे फार्ष्ट आस प्लास माइनास आको आम प्लास आस তেতিয়া মুঠতে তিনটা প্লাস দুটা মাইনাস আছে তেতিয়া আমি প্লাস মাইনাস করিম ফার্স্টটো আমি প্লাস করিম তিনি এসারি আমার কি সবতে এক আছে কিন্তু ইয়াতে এক ইয়াত ওয়ান ইয়াত ওয়ান ইয়াত ওয়ান ওয়ান লগত মাল্টিপ্লাই কইলে একো নাই ওয়ান এগিটা নিদিলেও হয় ওয়ান থাকিলে বেলেগ থাকিলে আমি আগৰ কোশ্চনটো চাম তেতিয়া আমি দিব লাগিব তিনি একে চারি হব আকৌ এতিয়া আমি মাইনাস করিম চারিৰ পৰা তিনি যাবগৈ যেহেতু মাইনাস চিহ্ন আছে চারিৰ পৰা তিনি গলে গৈ আমাৰ এক হব আনসার আকৌ আমি এটো কি করিম প্লাস করিম একে চারি পাঁচ হব আকৌ মাইনাস করিম পাঁচৰ পৰা চারি এক গলে গৈ চারি হব আকৌ আমি মাইনাস করিম तेतिया आमार किमान हबो चारे प्लास कर लगे कारण इतना प्लास आसे चारे पासे किमान हबो नाइन हबो तेतिया आमी आन्सार तो केनेकुवाके लिखिम इयात आसे चारि आरु इयात आसे न तेतिया आमार इयात वन प्लास आसे साबो लागिबो जदि डायरेक्ट वन डिवाइडेड बाय थाके तेतिया आमी फोर बाय नाइन लिखिलो हय जदि वन प्लास थाके तेतिया आमी कि लिखिबो लागिबो नाइन बाय फोर इयार आन्सार हबो नाइन बाय फोर निश्चय बुझि पाइसे तो अप्शन कोनटो शुद्ध हबो सी टू शुद्ध हबो इयार आगर प्रश्नटो साबो पारु आगर प्रश्न तो एक इतने टू प्लास दिया तो यू आम अलग बेलेग हम टू दिया ट्रिक तो एक वन बाय फाइव टू लिखीम तेतिया वन और फाइव भांगि लिखी लम एने सबते प्लास आसे कई प्लास आसे चार प्लास आसे प्लास चिन्हबूर दिल তেতিয়া আমাক কি কৰিব লাগিব প্লাস কৰিব লাগিব এইবাৰ কিন্তু সবতে 1 ৰ জায়গাত কি আছে 2 আছে এই কথাখিনি মাইন্ড কৰিব লাগিব ইয়াতো 2 আছে ইয়াত 2 ইয়াত 2 ইয়াত 2 আমি ফাস্টত কি কৰিব লাগিব 2 লগত মাল্টিপ্লাই কৰি আমি এই কথাটো মনত ৰাখিব লাগিব ইয়াত 1 থাকিলে 1 ইমান সময় মই কোৱাই নাই বা কৈছিলোঁ যদিও মাল্টিপ্লাই কৰিব লাগিব 1 ৰ লগত মাল্টিপ্লাই কৰিলে একেই হয় কিন্তু 2 থাকিলে মাল্টিপ্লাই কৰিব লাগিব মাল্টিপ্লাই কেনেকে 2 5 গুণ 10 ফাস্টত 2 আৰু পাছে পূৰণ কৰিব লাগিব তাৰ পিছত একৰ লগত যোগ কৰিব লাগিব 2 5 গুণ 10 10 একে 11 আকৌ 11 এই দুয়ৰ লগত মাল্টিপ্লাই কৰিব লাগিব তাৰ পিছত পাছৰ লগত ইয়াতে যোগ কৰিব লাগিব 2 11 গুণ 22 22 আৰু পাছে কিমান হয় 27 হয় তেতিয়া ইয়াৰ আনসারটো কিমান হ'ব 27 হ'ব আকৌ এই দুয়ৰ লগত 27 মাল্টিপ্লাই কৰিব লাগিব 11 লগত যোগ কৰিব লাগিব আমাৰ এটোৱে নিয়ম তেতিয়া 2 27 লগত পূৰণ কৰিলে কিমান হয় তো 54 হয় 2 27 গুণ 54 হয় 54 আৰু আৰু 11 যোগ কৰিলে 65 হ'ব আনসার এটো কিমান হ'ব 65 আকৌ একে 65 লগত এটো মাল্টিপ্লাই কৰিব লাগিব 27 লগত যোগ কৰিব লাগিব তেতিয়া ইয়াৰ আনসার হ'ব 157 তো এখিনি আছিল তেতিয়া আমি লাষ্টত গৈ কিমান পাইছো 157 প্লাস 65 তেতিয়া আমাৰ যেহেতু 2 প্লাস আছে 1 প্লাস আছিল জানে কোৱাকে এটো ডিভাইড টু এটো বাই এটো লিখিব লাগিব তেতিয়া কি লিখিব লাগিব 157 ডিভাইডেড বাই 65 এটো হ'ব ইয়াৰ আনসার তো এটো কোনটো অপশনত আছে 157 বাই 65 বি অপশনটো শুদ্ধ ইয়াৰ আগৰ প্ৰশ্ন চাই আমি চাই লওঁ 8 নম্বৰ কোৱেশ্চনটো আমাক 2 প্লাসত দিয়া আছে আকৌ 5 প্লাস দিয়া আছে ইয়াতে 1 বাই আছিল এবাৰ 2 বাই 3 3 বাই 4 4 বাই 5 এনেকৈ আহি গ'ল তো আমি এটো কেনেকুৱা কৰিম আগৰ ট্ৰিকটোৰ সৈতে একেই লাষ্টত আমি 4 বাই 5 আছে আমি 4 বাই 5 টো ইয়াতে লিখি ল'ম 4 বাই 5 টো লিখাৰ পিছতে আমাৰ ইয়াতে কি দিব লাগিব প্লাস দিব লাগিব তেতিয়া ইয়াতে প্লাস কেইবাৰ আছে 3 বাৰ 1 2 3 তেতিয়া ফাৰ্ষ্টৰ প্লাসটোত কি আছে 1 আছে তো আমি 1 লিখিব লাগিব তাৰপিছতো 5 আছে আমি 5 লিখিব লাগিব তাৰপিছতো 2 আছে এটো 2 লিখিব লাগিব তেতিয়া এইখিনিৰ পিছতে আমি সলিউচন কৰিম আমি কেনেকুৱা করিম চাই লোক তো আমার এটু নিয়মত অলপ বেলেগ এটু যেহেতু আমার ইয়াতে 1 বাই 1 নাই কিয়া 2 3 আছে তেতিয়া আমি ফার্স্টত কি করিব লাগিব আমার ফার্স্টত করিব লাগিয়া কামটো হইছে এইটু তলতে আমি 3 রে ডিভাইড করিব লাগিব যেহেতু ইয়াতে ফার্স্টত কি আছে 3 আছে আমি 3 রে ডিভাইড করিব লাগিব আকো যেতিয়া আমি এটুত করিম তেতিয়া আমি 2 রে ডিভাইড করিব লাগিব এটু উপরত 2 আছে আমি 2 রে ডিভাইড করিব লাগিব তেতিয়া কেনে কোয়াকে করিম ফার্স্টৰ কামটো হইছে আমার এই একৰ লগত 5 পূৰণ করিম আকো নিচিনাকে পূৰণ করিলে 1 5 গুণ 5 আকো হে 5 দি আছাৰিক যোগ করিম 5 এ 4 কিমান হ'ব 9 তেতিয়া ডিভাইড করিম কাৰ লগত যেহেতু 5 লগত আমি পূৰণ কৰিছো তেতিয়া আমি ডিভাইড টু 3 দি কৰিব লাগিব তেতিয়া এটো 3 বাই 9 হ'ব ইয়াৰ আনসার হ'ব 3 তেতিয়া ইয়াৰ পিছত আকৌ আমি 3 পাছে পূৰণ কৰিম এই দুটা ইয়াৰ আনসার জি পালো সেইটো আমি 3 লগত 5 লগত পূৰণ কৰিম 5 3 গুণ 15 15 ৰ পিছতে আকৌ আমি কি যোগ কৰিম 5 যোগ কৰিব লাগিব 15 পাছে কিমান হ'ব 20 তেতিয়া এই 20ক 2 এৰে ডিভাইড কৰিম তেতিয়া
20ক 2ৰে ডিভাইড কৰিলে 10 ওলাব আনসার এই 10 দি আকো এই 2ৰ লগত পূৰণ কৰিম 10 দুগুণে 20 20 আকো কা লগত যোগ কৰিম 3ৰ লগত যোগ কৰিম তেতিয়া হ'ব 23 তেতিয়া 23 পালো আৰু ইয়াতে 10 পালো তেতিয়া ইয়াতে যেহেতু 2 প্লাস দিয়া আছিল তো আমাৰ আনসারটো কিমান হ'ব 2/23/10 তেতিয়া আমাৰ আনসারটো হ'ব 23/10 ইয়াৰ অপচন বি টো শুদ্ধ ইয়াৰ আগৰটো চাই লওক এইটো আমাৰ 8 নম্বৰ হতে একে আমাক কিমান দিয়া আছে লাষ্টত 7/8 তেতিয়া আমি কি লিখিলম 7 আৰু 8 ইয়াতে আমাক কি দিয়া আছে প্লাস 3 বা দিয়া আছে প্লাস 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 এ প্লাসৰ ফাৰ্ষ্টটোত 1 দিয়া আছে পিছৰটোত 2 দিয়া আছে পিছৰটোত 3 দিয়া আছে উল্টাকে কৰিব লাগিব তেতিয়া ফাৰ্ষ্টত আমি কি কৰিব লাগিব ইয়াক আমি 3ৰে ডিভাইড কৰিব লাগিব 3 আছে এটো 3 দ্বিতীয় সংখ্যাটো এটো এটো ডিভাইডটো লিখিয়ে লৈছো ইয়াৰ পিছত যে ইয়াতে 3 থাকে ফাৰ্ষ্টত 3ৰে ডিভাইড কৰিব লাগিব পিছৰটোত আমি ওপৰত যি থাকে সেইটোৰে ডিভাইড কৰিব লাগিব আকৌ কোৱেশ্চনত মই কৈ দিছো ইয়াতে 9ৰে ডিভাইড কৰিব লাগিব তেতিয়া আমি ফাৰ্ষ্টত কি কৰিম পূৰণ কৰিম 1 8ৰ লগত পূৰণ 1 8 গুণ 8 8ৰ সাথে যোগ কৰিব লাগিব 8ৰ সাথে 15 15 ওপৰত তেতিয়া 3 দি 15ক যাব 5 বাৰ তাৰ পিছত আমি কি কৰিব লাগিব আকৌ আমি পূৰণ কৰিব লাগিব কাৰ লগত এই 2 5ৰ লগত 2 5 গুণে 10 10 আৰু 8ৰে 18 18 ওপৰত এতিয়া 9 দি 18ক ডিভাইড কৰিলে দুবাৰ যাব তাৰপিছত আকৌ আমি 2ৰ লগত 3 পূৰণ কৰিব লাগিব 2 3 গুণ 6 6 আৰু এই পাছে যোগ কৰিব লাগিব 6ৰ পাছে 11 তেতিয়া আমি ইয়াত পালো 2 আৰু ইয়াত পালো 11 যিহেতু 3 প্লাস আছে তেতিয়া আমি আনসারটো কেনেকৈ লিখিম 11/2 তেতিয়া অপচন এটোৰ সেটো শুদ্ধ ইয়াৰ আগতে মই এটা প্ৰশ্ন আপোনালোকক দিম সেইটো আপোনালোকে কমেণ্টত জনাব ইয়াৰ আনসারটো কিমান হ'ব তো আপোনালোকে এই 10 নম্বৰ কুৱেশ্যনটোৰ আনসারটো কমেণ্টত জনাব কোনটো আনসার শুদ্ধ হ'ব মই অপচন কেইটা দি দিছো থেংক ইউ